হেল্ল' গাইজ প্ৰিয়ংকা স্মল ৱাছ চেনেলটোত আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ পূজা আহিছে সকলোৱে কামত লাগি গৈছে আৰু যদি আপুনি ফ্ৰিজ চাফা কৰিব লৈছে তেতিয়াহ'লে ৰখি দিয়ক এক মিনিট ৰখি ভিডিঅ'টো চাই লওক অকণমান আৰু তাৰপাছত ফ্ৰীজ চাফা কৰক কাৰণ আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ কেইটামান টিপ আৰু ট্ৰিক্স যিকেইটা ইউজ কৰি আপুনি নিজৰ ফ্ৰীজটো একদম ধুনীয়াকৈ চাফা কৰিব পাৰিব আৰু লগতে বহুত দিনলৈ ভাল হৈ থাকিব লেতেৰা সোনকালে নহয় আৰু এইকেইটা মই নিজে কৰি আহোঁ আৰু মাহঁতৰ ঘৰতো তেনেকৈ কৰি দিলোঁ গতিকে আপোনালোকক দেখালোঁ কৰি থাকোঁতে একেলগে ভিডিঅ'টো শ্বুট কৰি ল'লোঁ তেতিয়াহ'লে আহক বেছি কথা নাপাতোঁ আৰু ডাইৰেক্ট আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এইখিনিতে কৈ দিওঁ যদি আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব আৰু লগতে শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ নাম্বাৰ ওৱানটো যিটো হৈছে যদি আপুনি এনেকুৱা ডাইৰেক্ট যিখন ফ্ৰীজৰ গ্লাছ থাকে সেইখনত যদি ডাইৰেক্ট চব্জিবোৰ বা যিকোনো বস্তু ৰাখে তেতিয়াহ'লে সোনকালে লেতেৰা হৈ যায় পৰি যায় যিহেতু আৰু বহুত সোনকালে লেতেৰা হয় আৰু বস্তুবোৰ আঁতৰাই আঁতৰাই চাফা কৰি থাকিব লাগে তো তাৰ কাৰণে আপুনি এনেকুৱা এখন মেট পাৰি ল'ব পাৰে আৰু এনেকুৱা মেটবোৰ বজাৰত ইজিলি আপুনি পাই যাব যদিও নাই আপোনাৰ ওচৰত ডাইনিঙৰ যদি কভাৰ আছে সেয়াও জোখত কাটি ল'ব পাৰে বহুত ধুনীয়াকৈ ফিটিং হৈ যায় তো এয়া চাওক এনেকুৱা এখন পাৰি ল'ব আৰু এইখনৰ ওপৰত আপুনি বস্তুবিলাক ৰাখি যাব পাৰে তেতিয়া কি হয় বস্তুবোৰ ইয়াতে পৰিব আৰু তলৰ গ্লাছখনত নপৰে আৰু আমাৰ অৰিজিনেল যিটো বস্তু আছে সেইটো ভাল হৈ থাকিব যিহেতু অৰিজিনেল পাতবিলাক লেতেৰা হ'লে আজিকালি বহুত দিগদাৰ আৰু দামো বহুত বেছি সেইকাৰণে এনেকুৱা এখন পাৰি ল'ব পাৰে আৰু যেতিয়া চাফা কৰিব মন যাব এইখন আঁতৰাই ধুনীয়াকৈ ধুই মেলি মোহাৰি আকৌ লগাই দিলেই হ'ল তো এনেকুৱা এটা আপুনি এখন লৈ ল'লে এইটো বহুত এটা ভাল আৰু ইউজফুল বিষয় আপোনালোকে কৰি চাব এতিয়া যাওঁ নেক্সটটোলৈ নাম্বাৰ টুটো হৈছে এনেকুৱা কণ্টেইনাৰ নথকা মানুহৰ ঘৰ নাই আজিকালি যিকোনো বজাৰ পৰা বস্তু আনিলে এনেকুৱা কণ্টেইনাৰবিলাক আমাৰ হাতলৈ আহি যায় লগতে আপুনি চুইগী টুইগি অৰ্ডাৰ দিলেও এইবোৰ আহি যায় তো এনেকুৱা কণ্টেইনাৰবিলাকতো সকলোৱে সাঁচিয়ে ৰাখে পেলাই দিয়া মানুহ চাগৈ বহুত কমেই আছে তো এনেকুৱাবিলাক ল'ব পাৰে আপুনি আৰু তাতে নিজৰ অনুপাতে আপুনি য'ত যেনেকৈ ৰাখে তেনেকৈ ৰাখিব পাৰে যেনেকৈ মই ইয়াতে মাহঁতক চব ভাগ ভাগ কৰি দিছোঁ যেনেকৈ বিলাহী ধনিয়া নেমু আদা আৰু ডাঙৰ চাইজৰ বস্তুবিলাকো ইয়াত ৰাখিব পাৰে আৰু এনেকুৱা কণ্টেইনাৰত ৰাখিলে আপোনাৰ সুবিধাটো কি হয় আপুনি পটককৈ দেখি পায় লগতে গোটেইখিনি বস্তু যদি একেলগে ভেজিটেবল বাস্কেটটোত ৰাখি দিয়ে তেতিয়াহ'লে খেলি মেলি হৈ যায় আৰু বিলাহীবোৰো লে পিটিকা হৈ যায় এনেকুৱা অকণমান প্ৰব্লেম হয় তো তাৰ কাৰণে আপুনি এনেকুৱা সৰু সৰু কণ্টেইনাৰত যদি বস্তুবোৰ ধুনীয়াকৈ সজাই ৰাখে দুটা এডভানটেজ আছে এটা হৈছে ফ্ৰিজটো বহুত ধুনীয়া লাগিব আৰু দুই নম্বৰ হৈ গ'ল আপুনি ধুনীয়াকৈ দেখিও পাব সৰুৰ পৰা ডাঙৰলৈ সজালে বেছি ধুনীয়া লাগে মানে সজাটো আপোনাৰ ওপৰত কথা আপুনি যেনেকৈ সজায় কিন্তু মই এনেকৈ ৰাখি দিছোঁ চব দেখিবলৈও ধুনীয়া লাগিছে আৰু ফ্ৰিজৰ লাইটটো মই অফ কৰি লৈছোঁ আপোনালোকে বেয়া নাপাব আৰু আপোনালোকেও ফ্ৰিজত যিকোনো কাম কৰাৰ আগতে লাইটটো অফ কৰিয়ে ল'ব নহ'লে ভয় লাগে কাৰেণ্টৰ বস্তুৰ কাৰণে সেইকাৰণে আৰু ইয়াতে এনেকৈ ৰাখি দিলে আপোনাৰ ফিজটো চব কিমান ধুনীয়া লাগিব আৰু আপুনি আঁতৰাই আঁতৰাই দেখিও যাব ইয়াৰ সলনি যদি আপুনি ভেজিটেবল বাস্কেটোত ৰাখি দিয়ে ন বস্তুবোৰ তেতিয়াহ'লে সোনকালে গেলি যায় লগতে আদাত যদি ধূলি থাকে সেইবোৰো পৰি গ'লহেঁতেন তো এনেকুৱা এটা আইডিয়া আপোনালোকে কৰি চাব পাৰে এইটো এটা বহুত ভাল আৰু ইউজফুল আইডিয়া হয় ত' ছেকেণ্ডটো এইটো তো থাৰ্ড মোৰ যিটো টিপ হৈছে সেইটো হৈছে পাণক লৈ কিনে পাণবিলাক সাধাৰণতে মানুহে ফ্ৰিজত নথয়ে বহুতে কয় যে পাণ ফ্ৰিজত থ'লে বেয়া হৈ যায় আৰু এইখিনি পাণ এতিয়া আমাৰ ওচৰৰ দাদা এজনে আমাক আনি দি থৈ গৈছে যিখিনি এনেকৈ থৈয়ে শুকাই গ'ল তো সেইকাৰণে মই কি কৰিছোঁ এনেকুৱা এইটো আমাৰ চান পাপৰি অনা এটা বক্স আছিলে যিটো ধুই একদম শুকুৱাই লৈছোঁ আৰু এইটো আপোনালোকৰ ঘৰত সকলোৰে ওচৰত আছেই চাগে এনেকুৱা বক্স এনেকুৱা নাথাকিলেও প্লাষ্টিকৰ এয়াৰটাইট কণ্টেইনাৰটো থাকেই সকলোৰে ঘৰত তো পাণবিলাক আপুনি যেনেকৈ যি ৰাখে সেনেকৈ ৰাখি ল'ব ইয়াতে মই ভিডিঅ'ৰ কাৰণে অকণমানেই দেখাই দিছোঁ আৰু ৰাখি লৈ তো এনেকৈ ভালকৈ টাইটকৈ মাৰি দিয়ক খালী আপুনি ধ্যান ৰাখিব পাণখিনি আগতে ধুই নল'ব আৰু প্লাষ্টিকৰ কণ্টেইনাৰটোৰ আগতে ধু মানে শুকান হ'ব লাগে পূৰা ভালকৈ নহ'লে কিন্তু পাণখিনি বেয়া হৈ যাব তো এইটো এটা বহুত মানে ইউজফুলেই হয় আপুনি কৰি চাব পাৰে যদিহে তামোল খোৱা মানুহ আছে তেতিয়াহ'লে তেওঁলোকৰ কাৰণে এইটো বহুত ইউজফুল হ'ব তো এতিয়া আমি যাওঁ এটা নেক্সট টুলে বলক তো চাওক শাকবিলাকতো আপোনালোকে জানেই ফ্ৰিজত থ'লে ক'লা ক'লা অকণমান লিকুটিয়াৰ নিচিনা হৈ যায় বৰ বেয়া দেখে আৰু এই শাকখিনি আপোনালোকে দেখিছে নিশ্চয় মোৰ ব্লগত যেতিয়া আমি লৈ আছিলোঁ আইতাই মই দেখাইছিলোঁ তো এইখিনি নাই কম পা তিনিদিনৰ হয় তিনিদিনৰ শাক হয় আৰু সদায় মোৰ আইতাই কি কৰে শাকবিলাক গুচাই ৰাখে এইটো মই আইতাৰ পৰাই শিকিছোঁ এই টিপটো আচলতে আৰু এনেকৈ গুচাই ৰাখিলে কি হয় বহুত সোনকালে আপুনি যেতিয়া ৰাতিপুৱা খৰধৰ হয় তেতিয়া আপুনি ডাইৰেক্ট আলু কাটি ভাজি দিলেই হয় ত' এইটো এটা ভালেই বস্তু হয় এতিয়া মই আপোনালোকক এইটো দেখাম চাওক শাকবিলাকতো এনেকৈ কাটি ৰাখিব সকলোৰে মন যায় কিন্তু কাটি ৰাখিলে যদি বেয়া হৈ যায় তেতিয়াতো কোনো লাভ নাই কাটি ৰখা অথলে যাব তো তাৰ কাৰণে আপুনি এনেকুৱা এটা বহল পলিথিন ল'ব য'ত বহুত বেছি বতাহ সোমাই থাকে মানে এয়াৰ মানে বতাহটো সোমাই থাকে ফুলি থাকে যাতে শাকখিনি চেপেটা হৈ নাযায় তেনেকুৱা এটা ডাঙৰ পলিথিন ল'ব আৰু এইটো মোৰ আইডিয়া নহয় এইটো মোৰ আইতাৰ আইডিয়া হয় তো মই আপোনালোকক আইতাৰ নামটো ল'বই লাগিব তাৰপাছত এইটো টাইটকৈ মাৰি দিব গাঁঠিটো আৰু এনেকুৱাকৈ গাঁঠিটো মাৰিব শাকখিনি যাতে তাত হিলি থাকিব পাৰে তাৰমানে ফুলি থকাকৈ এটা ল'ব দেখিছে আপোনালোকে ভিডিঅ'ত মই কি ক'ব বিচাৰিছোঁ তেনেকৈ আৰু যাতে চেপেটা হৈ নাযায় তেনেকুৱাকৈ ল'ব আৰু তাৰপাছত আপুনি ইয়াৰ যাদুটো চাব আৰু এনেকৈ আপুনি কৰি চাব আপোনাৰ ৰাতিপুৱা সময়ত যদি খৰধৰ হয় নহয় তেতিয়াও আপুনি বহুত সকাহ পাব মানে মই কৈছোঁ নহয় এতিয়া এই শাকখিনি কেনেকৈ ৰাখিব সেয়াও দেখাই দিওঁ যিহেতু শাক বোলা বস্তুটো বৰ আলহুৱা হয় সেইকাৰণে অকণমান দিলে চেপেটা হৈ যায় ফুলি যায় বেয়া হৈ যায় সেইকাৰণে আপুনি শাকবিলাক লৈ একদম এনেকুৱা জেগাত ৰাখিব য'ত হেঁচা নাখায় যেনেকৈ মই ইয়াত ৰাখি দিলোঁ চাওক ইয়াত আমি আনি পটককৈ চব্জি ৰাখি দিয়ে তো ইয়াত আপুনি নাৰাখিব এনেকুৱা জেগাত ৰাখিলে আপোনাৰ শাকখিনি আকৌ সেই বেয়া হৈ যাব তো তাৰ কাৰণে আপুনি শাকটো তাত বাস্কেটত নাৰাখি এটা জেগাত ৰাখিব য'ত কোনো বস্তু হেঁচা শাকখিনিত নাখায় নহ'লে কিন্তু কথাটো একেই হ'ব বাৰে বাৰে কৈছোঁ আৰু ইয়াতে মই এনেকৈ ৰাখি দিছোঁ আলাসত যাতে আপোনাৰ শাকখিনি বেয়া নহয় এনেকুৱা কণ্টেইনাৰ নথকা নহয় আমাৰ সকলোৱে ঘৰত আছে যদিও নাই আপুনি এটা কিন ল'ব ত্ৰিছ চল্লিছ টকা ধুনীয়াকৈ পাই যাব বা পঞ্চাছ টকাৰ ভিতৰতো পাই যাব তো এনেকুৱা কণ্টেইনাৰত মই এনেকুৱা লাও ৰাখিছোঁ কিয় কিয়টো মই আপোনাক কৈ দিছোঁ যিহেতু লাওটো এটা বহুত ডাঙৰ বস্তু হয় আৰু বহুতে লাওটো ফালি নাৰাখে হেৰি কিছুমান নিয়মৰ কাৰণে কিন্তু আমি এনেকৈ লাওটো কাটি ৰাখোঁ কিন্তু যদি লাওটো আপুনি গোটাকৈ ফ্ৰিজত ভৰাই দিয়ে তেতিয়াহ'লে ফ্ৰিজটো বহুত বেছি জেগা লয় আৰু একদম মানে কিবা লাগে তো তাৰ কাৰণে আপুনি এনেকৈ লাওখিনি ধুনীয়াকৈ কাটি ল'ব সৰু সৰুকৈ আৰু আমাৰ ঘৰত দুটা শ্বেপত মই এতিয়া কাটিলোঁ কাৰণ কাৰণ এটা হ'ল আমাৰ ঘৰত সৰু শ্বেপত লাওটো বেছিকৈ খোৱা হয় আৰু ডাঙৰ যিটো শ্বেপত মই কাটি থৈছোঁ সেইটো হৈছে দাইলত দিবলৈ যিহেতু দাইলত আমাৰ বহুত এনেকুৱাবোৰ দি কিনে খোৱা হয় তো এনেকৈ যেতিয়া আপুনি কাটি ৰাখিব তেতিয়া কি হ'ব আপোনাৰ মই কৈ দিছোঁ এক নম্বৰ কথা হৈ গ'ল আপোনাৰ ফ্ৰিজত জেগাটো বহুত কম খাব আপুনি কৰি চাওক তাৰপাছত ক'ব আৰু দুই নম্বৰ পইণ্টটো হৈ গ'ল যে লাওটো চাওক এনেকৈ যেতিয়া আপোনাৰ কিবা দৰকাৰ হ'ল আপুনি উলিয়ালে ধুলে আৰু ডাইৰেক্ট ভাজিত দি দিলে আৰু এইটো কাম আপুনি পাঁচদিনৰ পৰা ধুনীয়াকৈ মানে যিমান ফ্ৰেছ খায় সিমানটো ভাল কিন্তু আজিকালিতো বহুত খৰদৰ হৈ থাকে তো তাৰ কাৰণে এনেকৈ আপোনালোকে কৰিব পাৰে আৰু এইটো এটা বহুত ভাল আইডিয়া হয় তো আপোনালোকে কৰি চাব আপোনাৰ ফ্ৰিজতো বহুত কমজি জেগা যাব আপুনি এবাৰ কৰি চাওক তাৰপাছত মোক কমেণ্ট কৰি জনাব যে প্ৰিয়ংকা তুমি কি আইডিয়া দিলা ভালনে বেয়া সেইটো আপোনালোকে কমেণ্ট কৰি জনাব বুলি আশা ৰাখিলোঁ আৰু সাত দিনৰ ভিতৰত আপুনি ভাজিখিনি শেষ কৰি দিব নহ'লে চেষ্টা কৰিব আপুনি সদায় ফ্ৰেছ খাই ভাল খাই সেয়াই বিচাৰোঁ কিন্তু তথাপিও যিহেতু খৰ্দৰ লাগে সেইকাৰণে দিলোঁ আৰু এতিয়া এই লাওখিনি এটা ছাইডত থৈ দিম আৰু যিখিনি শাক আছে ন আলসুৱা শাক সেই শাকখিনি আৰু চাওক ইয়াত যে আমাৰ গ্লাছখন আছিলে সেইখন নাই সেইখন ভাগিলে থকা হ'লটো তাৰ ওপৰতে থ'লতেন কিন্তু এতিয়া নাই সেইকাৰণে এই শাকখিনি একদম আলাসত তাৰ ওপৰত থৈ দিছোঁ তো এইটো আমাৰ ফ্ৰীজটো চাওক আপুনি খালিয়ে দেখিছে এতিয়া বোলক আমি নেক্সট এটালৈ যাওঁগৈ তো নেক্সট মোৰ যিটো আইডিয়া হৈছে সেইটো এইটো হ'ল কি আইডিয়া মই নাজানো কিন্তু এইটো হৈছে এনেকুৱা এটা আইডিয়া যিটো বহুত ইউজফুল হয় আপুনি এনেকুৱা সৰু সৰুকৈ যিবোৰ বস্তু আপোনাক খৰধৰকৈ দৰকাৰ হয় সেনেকুৱা বস্তুবোৰ কাটি আপুনি এটা কণ্টেইনাৰ ভৰাই থ'ব পাৰে আৰু এনেকুৱা কণ্টেইনাৰবিলাকৰ ইউজ আপুনি কৰিব পাৰে কাৰণ এইবিলাকে বহুত আৰু জলকীয়াখিনি গুচোৱা হোৱা নাই সেইখিনি গুচাব লাগিব জলদি জল্দি ভিডিঅ'টো বনাই লওঁ তাৰপাছত গুচাম আৰু এনেকুৱা কণ্টেইনাৰত যদি আপুনি বস্তুবোৰ ৰাখে আপোনাৰ এক নম্বৰৰ কথা আপোনাৰ অভ্যাসো হৈ যাব আপুনি গম পাব যে ইয়াত আছে আপুনি বাৰে বাৰে বিচাৰি থাকিব নালাগে আৰু দুই নম্বৰ হৈ গ'ল আপোনাৰ ফ্ৰিজটো চাব আপুনি বহুত বেছি চিজিল হৈ থাকিব তো মই ইয়াতে এনেকৈ ৰাখি দিছোঁ আৰু ক'ত কি কেনেকৈ ৰাখিম সেইটোতো নাজানো এতিয়ালৈকে ডিচাইড কৰা নাই যিহেতু আপোনালোকৰ মুখৰ আগতে মই লাহে লাহে চিজিল কৰি আছোঁ কিন্তু এনেকৈ যদি আপুনি কণ্টেইনাৰত ৰাখে তেতিয়াহ'লে বহুত ধুনীয়া হৈ থাকে ফ্ৰিজটো আপোনালোকে কৰিব নিশ্চয় আপোনালোকে ভালেই পাব তো এইটো হৈ গ'ল সৰু সৰু কণ্টেইনাৰবোৰ আচলতে ইউজ কৰিব লাগে তো এইটো ছাইড আপোনালোকক দেখাই দিলোঁ এতিয়া আমি যাম এইটো ছাইডলৈ আৰু যি বস্তু যেনেকৈ আৰু সদায় আপুনি কি কৰিব ন বস্তুবোৰ দেখাকৈ ৰাখিব মানে এই বগা যিটো মই লৈছোঁ ন এনেকুৱা পাৰিলে আপুনি নল'ব যদি আপোনাৰ ট্ৰাঞ্চ মানে দেখি থকা আছে তেনেকুৱা ল'ব তেনেকুৱাত আপোনাৰ বস্তুবোৰ ৱেষ্ট নহয় তেতিয়াহ'লে এতিয়া আমি বয় বলক নেক্সটটোলৈ চাইকণীয়া বাস্কেটবিলাকে বহুত কম জেগা লয় চাইকনীয়া বাস্কেট আপোনালোকে সদায় ইউজ কৰিব এই আকাশে ৰঙৰ যিটো বাস্কেট দেখিছে এনেকুৱাটো ইউজ কৰিব নালাগে আচলতে কিন্তু বৰ্তমান ইয়াত চাইকনীয়া বাস্কেটকেইটা নাই এনেকুৱা গ'লে আছে তো এনেকুৱা ডাঙৰ ডাঙৰ পাচলিবোৰ ইয়াতে ৰখা হয় আমাৰ ঘৰত তো ইয়াতে এনেকৈ ৰাখি দিছোঁ আৰু পাচলিবিলাক এনেকৈ ৰাখিব লাগে যিবিলাক আপুনি কম ইউজ হয় ধৰক অকণমান ডাঙৰ ডাঙৰবোৰ ভেজিটেবল বাস্কেটটো সদায় আমি এনেকুৱাকৈ ৰাখিব লাগে খালী কৰি যাতে চব্জি আনি আপুনি তাত ভৰাব পাৰে কিন্তু ভেজিটেবল বাস্কেটটো উলিয়াই আকৌ আপুনি লগে লগে চাফা কৰি ল'ব পাৰে

ভেজিটেবল বাস্কেটো আমি যিমান পাৰোঁ খালিকৈ ৰাখিব লাগে কিন্তু কি হয় চব্জিবোৰ আনি আমি ডাইৰেক্ট এনেকৈ থৈ দিওঁ তেতিয়া বহুত সোনকালে লেতেৰা হৈ যায় আৰু ঘৰ ধৰকৈ সঁচা কথা ক'ব গ'লে আনি চব ইয়াতে ৰখা হয় হয় নাই বাৰু আপোনালোকে কমেণ্ট কৰি জনাব তাৰপাছত টাইম পালেহে চিজিল কৰা হয় তো তাকে নকৰি আমি কি কৰিব লাগে সদায় বস্তুবোৰ এটা যেনেকৈ ইয়াত জাহাজী কল মানে চৰি হেৰি কি কয় কাচকল আছে কাচকলটো মই এটা পেকিং কৰি থৈছোঁ আৰু লগতে এটা বাস্কেটত মই এনেকৈ অমিতা আৰু এইবেঙেনাখিনি ৰাখিছোঁ চাইকুনীয়া বাস্কেট হ'লে বেছি ভাল আগতে মই আপোনালোকক কৈছোঁ কিন্তু ইয়াত যিহেতু চাইকনীয়া বাস্কেট নহয় সেইকাৰণে এনেকৈয়ে ৰাখি দিছোঁ আৰু এনেকুৱা হ'লে কি হয় আপোনাৰ যিটো বাস্কেট আছে সেইটো চিজিল হৈ থাকে যেতিয়া দাঙি দিব আপুনি অঁতৰাই কিনে সেই বাস্কেটটো বেলেগতো ৰাখি দিব পাৰে আৰু ইয়াতে এটা কথা কৈ দিওঁ যদি আপোনাৰ ওচৰত কিচেন টাৱেল আছে তেতিয়াহ'লে আপুনি কিচেন টাৱেল এখন তলত পাৰি ল'ব আৰু তাৰপাছত এইবোৰ বস্তু ৰাখি দিব তেতিয়া লেতেৰা নহয় কিন্তু মোৰ ওচৰত নাই কাৰণে মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ আৰু যেতিয়া আপোনাৰ দৰকাৰ হয় ধৰক এই বাস্কেটটো আকাশীয়া বাস্কেটো উলিয়াই দিলে গোটেই গামলাটো খালিয়ে হৈ গ'ল বাস্কেটটো তো এইটো এটা বহুত ভাল আইডিয়া হয় আপোনালোকে কৰি চাব পাৰে আৰু অলৰেডি এই পাৰ্টটো মোৰ হৈ গৈছে আপোনালোকক দেখাইছোঁ আৰু মই যেনেকৈ কৈছোঁ মই তেনেকেই দেখাইছোঁ আপোনালোকে নাভাবিব মই কিবা বেলেগকৈ দেখাইছোঁ তো এয়া হৈ গ'ল এতিয়া ব'লক আমি যাওঁ নেক্সটটোলৈ নেক্সটটো মোৰ হৈ গ'ল চাওক সদায় আপুনি এই ওপৰত যিখিনি আছে তাতে ডেইলি ইউজ হোৱা বস্তুবোৰ ৰাখিব যেনেকৈ ইয়াত চাওক ৰচুন গুচাই থৈছে মোৰ আইতাই ত' ৰচুন আমি সৰুৰ পৰা আপোনাক আগতেই কৈছোঁ আমাৰ ঘৰত এনেকৈ ৰচুন গুচাই থোৱা হয় তো সদায় এটা ছাইডৰ পৰা ৰাখিব মানে ওখৰ পৰা চাপৰলৈ ৰাখিব তেতিয়া ধুনীয়া লাগে আচলতে বেলেগ একো নহয় আৰু ধুনীয়া লাগিলেতো এনেও মনটো ভাল লাগে আৰু ইয়াতে চাটনি তাটনি কিবা আছে এইটো বাদ দিয়ক কিন্তু এনেকৈ সদায় এফালৰ পৰা ওখৰ পৰা চাপৰলৈ ৰাখিলে আপোনাৰ বস্তুবোৰ দেখিবলৈ ফ্ৰিজটো খুলিলেই ধুনীয়া লাগিব নেক্সটটো হৈছে যে আপুনি এনেকুৱা যিবোৰ আমাৰ যে নিৰামিষৰ বস্তু থাকে যেনেকৈ ধৰি লওক বাটাৰ হৈ গ'ল চীজ হৈ গ'ল ঘিউ হৈ গ'ল গাখীৰ হৈ গ'ল সেইবিলাক বস্তু সদায় আপুনি এটা চাইডে ৰাখিব আমি মানে ননভেজৰ লগত মিক্স নকৰিব যদি তেনেকুৱা হৈ যায় ন তেতিয়াহ'লে কি হ'ব আপোনাৰ মানে বস্তুটো মানে মনটোও কিবা এটা ভাল নালাগে ন তো সেইকাৰণে ইয়াতে আমাৰ অকণমান কেতুকাৰমান চিজ আছে যিটো মায়ে ডাইৰেক্ট ৰাখি দিছিলে কিন্তু মই ইয়াতে টেমাৰ টেমাত ৰাখি লৈছোঁ তো এইটো হৈ গ'ল এটা নিৰামিষৰ টেমা তো এইটো ছাইড এনেকৈ ৰাখিয়া হয় আৰু কণী চণীবোৰ এনেকৈ এটা ছাইডেতো সকলোৱে ৰাখে এইটো কি ক'ম তো এই মানে সদায় নিৰামিষৰ যিখিনি দেৰি প্ৰডাক্ট আছে সেইখিনি এটা ছাইডে ৰাখিলে ভাল হয় আপোনাৰ নিজৰ সুবিধা লাগিব আৰু নেক্সটটো হৈছে সদায় চেষ্টা কৰিব দীঘল বটলবোৰো এটা ছাইডৰ পৰা এটা ছাইডলৈ ৰাখে আৰু মানে যদিও আপুনি ইউজ নকৰে তথাপিও ফ্ৰিজতে ৰাখিব কাৰণ ফ্ৰিজত ৰাখিলে এইবোৰ বস্তু বহুত দিনলৈকে ভালেই হৈ থাকে ভাল হৈ থাকে আমাৰো এনেকৈ বহুত দিনৰ পৰা আছে তথাপিও এনেকৈ ফ্ৰিজত ৰাখি দিছোঁ বেলেগে বেলেগকৈ ৰাখিলে আচলতে বেয়া হৈ যোৱাৰ চান্স থাকে সেইকাৰণে ফ্ৰিজতে ৰাখিব লাগে আৰু এটা টিপ মই ইয়াতে দিব খুজিছোঁ আপুনি যিখন মেটৰ কথা কৈছোঁ সেইখন সদায় পাতল ৰঙৰ দিব ডাৰ্ট কালাৰৰ হ'লে তলত কি আছে দেখা নাপাব আৰু বস্তুবোৰ এনেই বেয়া হ'ব তো এইটো এটা হৈ গ'ল টিপ আপোনালোকে সদায় লাইট মেট ইউজ কৰিব তো এবাৰ আপোনালোকক ফ্ৰিজটো দেখাই দিওঁ বাহিৰৰ পৰা আচলতে সকলোৱে ফ্ৰিজটো চাফা কৰিয়ে থাকে কিন্তু ভিতৰৰ পৰা কৰা নহয় সেইকাৰণে আজি মই এনেকৈয়ে ভিতৰৰ পৰা চাফা কৰি থাকোঁতে ভিডিঅ'টো কৰি ল'লোঁ আৰু আপোনালোকক দেখালোঁ তো এয়া চাওক আপোনালোকে দেখিছে নিশ্চয় ফ্ৰিজটোত জেগা বহুত বাচি গ'ল আৰু লগতে আপোনালোকক একদম ধুনীয়াকৈ মই দেখা তো সেয়াই আপোনালোকক দেখালোঁ কেইটামান আইডিয়া যিকেইটা ইউজ আপোনালোকে ইউজ কৰি চাব তাৰপাছত কমেণ্ট কৰি জনাব মোক কেনেকুৱা পালে মই ভিডিঅ'টো তেতিয়াহ'লে আজি ভিডিঅ'টো এটা সময়ছোঁ বাই আৰু যদি ভাল পায় তেতিয়াহ'লে লাইক এটা কৰি দিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু লগতে সেইটো ক্লিক কৰি দিব যাতে মই ভিডিঅ' দিলে আপোনালোকলৈ আহি যায় আজি ইয়াতে সামৰিছোঁ বাই